নমস্কাৰ। ফেচবুকৰ মজিয়াৰ পৰা শ্ৰদ্ধাৰ অভিজ্ঞান অনুৰাগ ডাঙৰীয়াৰ কবিতা এটি পাঠ কৰিব ওলাইছোঁ। কবিতাৰ শীৰ্ষক আমি ব্যৰ্থতাৰ ইতিহাস এৰি থৈ যাব নোৱাৰোঁ। জুবিনক ন্যায় দিব নোৱাৰিলে আমাক ভোট দিব নালাগে। জুবিনক ন্যায় দিব নোৱাৰিলে আমাক ভোট দিব নালাগে। এই বুলি কোৱা মানুহজনেই প্ৰথমে জুবিনক ৰাজনীতিৰ মাজলৈ আনিছিল। কোৱা, এয়া হয়নে নহয়? শুনক, আমি ব্যৰ্থতাৰ ইতিহাস এৰি থৈ যাব নোৱাৰোঁ। পৃথিৱীৰ এন্ধাৰ ঘৰবোৰত, সাগৰৰ নীলা নীলা উশাহত, ৰাজকীয় আয়োজনৰ মদিৰাৰ পিয়লাবোৰত ৰৈ যাব পাৰে পাপৰ উই-সাফলো। কিন্তু সৰ্বব্যাপ্ত জুবিনৰ সুৰৰ শপত, আমি ব্যৰ্থতাৰ ইতিহাস এৰি থৈ যাব নোৱাৰোঁ। ন্যায় এই শতিকাৰ প্ৰাপ্য। আকাশকো লাগে, বতাহকো লাগে, জনতাৰ তেজত শুই থকা মৰমৰ সুৰবোৰকো লাগে। জুবিনক ন্যায় দিব নোৱাৰিলে আমাক ভোট দিব নালাগে। এই বুলি কোৱা মানুহজনেই প্ৰথমে জুবিনক ৰাজনীতিৰ মাজলৈ আনিছিল। কোৱা, এয়া হয়নে নহয়? মহাভাৰত সদৃশ চাৰ্জশ্বিটৰ পৃষ্ঠাত, আইনৰ অভিশপ্ত আখৰৰ আওতাত অদৃশ্য হৈ থাকিব পাৰে শিয়ালৰূপী নিগনি। কিন্তু সুৰীয়া জুবিনৰ কণ্ঠৰ শপত, আমি ব্যৰ্থতাৰ ইতিহাস এৰি থৈ যাব নোৱাৰোঁ। ন্যায় অসমীয়া ইতিহাসৰ প্ৰাপ্য। নদীকো লাগে, সাগৰকো লাগে, পৃথিৱীৰ অনাগত সকলো শতিকাকে লাগে। আমি ব্যৰ্থতাৰ ইতিহাস এৰি থৈ যাব নোৱাৰোঁ। আমি ব্যৰ্থতাৰ ইতিহাস এৰি থৈ যাব নোৱাৰোঁ। নোৱাৰোঁ, নোৱাৰোঁ, নোৱাৰোঁ।